নমস্কাৰ, মই সুস্মিতা আৰু আজি এই ভিডিঅ'টো মই বিশেষ এটা কাৰণত আপোনালোকৰ আগত আগবঢ়াইছোঁ আৰু মাত্ৰ আজি দুই মিনিট এটা সময় মই আপোনালোকৰ পৰা বিচাৰিছোঁ। কাৰণ আপোনালোকৰ আজি এই দুই মিনিট সময়ে মোক এটা নতুন জীৱন দিব পাৰে, কাৰণ এই ভিডিঅ'টো মোৰ জীৱন মৃত্যুৰ লগত জড়িত এটা ভিডিঅ' আৰু আপোনালোকৰ এই দুই মিনিট সময়ে মোক এটা নতুন জীৱন দিব পাৰে আৰু এই ভিডিঅ'টো মোৰ বাবে হৈ পৰিব পাৰে জীৱনদায়ী এটা ভিডিঅ'। আৰু মই কিয় এনেদৰে কৈছোঁ আপোনালোকক নিশ্চয়কৈ মই জনাম আজি এই ভিডিঅ'ৰ মাধ্যমেৰে। আৰু বহুতে হয়তো জানে যে বিগত 10 বছৰে মই যাদুশিল্পৰ লগত জড়িত, মই যাদু প্ৰদৰ্শন কৰি আহিছোঁ আৰু আপোনালোকৰ মাজত মই যাদু প্ৰদৰ্শন কৰিছোঁ, বিভিন্ন জেগাত মই যাদু প্ৰদৰ্শন কৰি আপোনালোকৰ আশীৰ্বাদ বুটলিবলৈ সক্ষম হৈছোঁ। কিন্তু যাদু মই কৰি যাম, কিন্তু যাদু কৰিবলৈ মই জীয়াই থকাটো দৰকাৰ আৰু মই এইটো এইকাৰণে কৈছোঁ কাৰণ আপোনালোকেহে মোক জীয়াই ৰাখিব পাৰিব। কাৰণ এটা আচৰিত ঘটনা মোৰ লগত ঘটিছে আৰু এই বছৰ আৰম্ভণিতে মই এটা শ্বকিং নিউজ এটা পাইছিলোঁ আচলতে। আৰু এই শ্বকিং নিউজটো হৈছিলে যে মই আচৰিতভাৱে মই গম পালোঁ, মোৰ কিছুমান টেষ্ট মই কৰোঁতে মই গম পালোঁ যে মোৰ কেঞ্চাৰ হৈছে, মোৰ কেঞ্চাৰ ডিটেক্ট হৈছে এই বছৰ আৰম্ভণিতে। কিন্তু মই সেই বস্তুটো মই একদম ছিৰিয়াছলি লোৱা নাছিলোঁ, কাৰণ সেইটো একেবাৰে এটা আচৰিত ঘটনা আৰু তেনেকুৱা মই কেতিয়াও ভবা নাই যে মোৰ কেঞ্চাৰ ডিটেক্ট হ'ব। আৰু যিহেতুকে সেই টেষ্টত কেঞ্চাৰ ডিটেক্ট আহিলে, গতিকে মই চিয়'ৰ নাছিলোঁ বা মোৰ ঘৰৰ মানুহ চিয়'ৰ নাছিলে, মোৰ ৰিলেটিভসকলেও চিয়'ৰ নাছিলে, গতিকে আমি বিভিন্ন জেগাত টেষ্টবোৰ কৰালোঁ, বেলেগ বেলেগ হস্পিটেলত টেষ্ট কৰালোঁ। কাৰণ মই যিহেতুকে এইটো আচৰিত মোৰ কাৰণে একদম এটা শ্বকিং নিউজ এটা মই পাইছিলোঁ, গতিকে ঘৰৰ মানুহ বা ৰিলেটিভৰ পৰামৰ্শ অনুযায়ী মই বিভিন্ন হস্পিটেলত টেষ্ট কৰালোঁ আৰু মই নৰ্মেল ভাবি আছিলোঁ। মই সেইখিনি সময়লৈকে এই বছৰ আৰম্ভণিত মই একেবাৰে নৰ্মেল ভাবি আছিলোঁ আৰু টেষ্টবোৰ কৰি থকাৰ সময়তে মই শ্ব'জবোৰো কৰি আছিলোঁ, কাৰণ মই একদম চিয়'ৰ আছিলোঁ, 100% চিয়'ৰ আছিলোঁ যে ৰিপৰ্টটো মোৰ নেগেটিভ আহিব। আৰু সেইকাৰণে মই একদম নৰ্মেল লাইফষ্টাইল এটা মানে চলি আছিলে, শ্ব'জবোৰ কৰি আছিলোঁ, বহুতে হয়তো মোৰ আপডেটবোৰো পাই আছিলে। এই বছৰ আৰম্ভণিত মই বিভিন্ন জেগাত, অসমৰ বিভিন্ন জেগাত মই শ্ব'জ কৰি আছিলোঁ আৰু যেতিয়া বিভিন্ন হস্পিটেলত মই টেষ্টবোৰ কৰালোঁ, তেতিয়া মই আচৰিতভাৱে গোটেইখিনি ৰিপৰ্টত বা গোটেইখিনি হস্পিটেলত যিখিনি টেষ্ট কৰালোঁ তাতে মোৰ শ্বকিংলি মোৰ ৰিপৰ্টটো পজিটিভ আহিলে আৰু মই সঁচাকৈ একদম মানে ভাঙি পৰিছিলোঁ পজিটিভ অহাৰ লগে লগে। কিন্তু তথাপিও মই ভাবি আছিলোঁ যে ক'ৰবাত চাগে ভুল হৈছে, গতিকে মই নৰ্মেল লাইফষ্টাইল তথাপিও মই মানে ট্ৰাই কৰি আছোঁ যাতে নৰ্মেল মই থাকিব পাৰোঁ। তো মই তেনেকৈ থাকিলোঁ, ডক্টৰৰ লগত কনচাল্ট কৰিলোঁ আৰু ডক্টৰৰ লগত কনচাল্ট কৰোঁতে মোক অপাৰেশ্যন এটা লাগিব বুলি ক'লে। তেতিয়ালৈকেও মোক ডক্টৰে কৈছে যে একদম নৰ্মেল থাকা, একো নাই, নাজানো মোৰ ঘৰৰ লগত কি কথা পাতিছে কিন্তু মোক কৈছিলে যে একদম নৰ্মেল থাকা। চ' মোক কৈছিলে যে মই অপাৰেশ্যনটো কৰিলে নৰ্মেল হৈ যাব। আৰু ঠিক তেনেদৰে মই এইটো বছৰৰে জুলাইত মই অপাৰেশ্যনটো কৰালোঁ আৰু যদিও অপাৰেশ্যন কৰিছিলোঁ মই একদম মোক এটাই কৈছিলে যে ষ্ট্ৰেছ নল'বা, নৰ্মেল থাকিবা। মই তেনেকৈ আছোঁ আৰু বহুতে হয়তো মোক দুৰ্গা পূজালৈকে আনকি মই একদম নৰ্মেল থাকিবলৈ ট্ৰাই কৰিছোঁ। অপাৰেশ্যনৰ পিছতো মই জুলাইত মোৰ অপাৰেশ্যন হৈছিলে, মোৰ থাইৰয়ডত, একচুৱেলি থাইৰয়ড গ্লেণ্ডত মোৰ কেঞ্চাৰ ডিটেক্ট হৈছিলে আৰু থাইৰয়ড গ্লেণ্ড আমাৰ য'ত মানে ডিঙিৰ এইখিনি পাৰ্টত থাকে বহুতে জানে। চ' মই একদম ডক্টৰে মোক যেনেকৈ পৰামৰ্শ দিছে যে এইটো বেমাৰ মানে ফাইট কৰিবলৈ অকল ষ্ট্ৰং হৈ থাকিব লাগিব, ষ্ট্ৰেছ একদম ল'ব নোৱাৰি নৰ্মেল লাইফষ্টাইল এটা থাকিব লাগিব, তেনেকৈ মই চলি আছোঁ। কিন্তু মোৰ 3 মাহ পিছত ৰেডিয়েশ্যন আছিলে, মানে মোৰ জাষ্ট অক্টোবৰত মোৰ ৰেডিয়েশ্যন হোৱা কথা আছিলে। কিন্তু মই গম পালোঁ যে ৰেডিয়েশ্যনটো পচিবল নহয়, কাৰণ মোৰ যিটো কেঞ্চাৰ লাম্প আছিলে সেইটো আৰু বেছি স্প্ৰেড হৈছে, আৰু বেছি ডাঙৰ হৈছে, য'ত মানে ৰেডিয়েশ্যন দিয়া একেবাৰে সম্ভৱ নহয়। আৰু তেতিয়া মই শ্বকিংলি গম পালোঁ যে মোৰ আৰু এটা অপাৰেশ্যন মোৰ দৰকাৰ হ'ব। আৰু আজি মই এই ভিডিঅ'টো বনাই থকাৰ সময়তে মই আপোনালোকক ক'ব বিচাৰিছোঁ যে হয়তো মোৰ যদি সব টেষ্ট নৰ্মেল থাকে, যদি মোৰ এনাষ্টেছিয়া টেষ্ট নৰ্মেল আহে বা মোৰ থাইৰয়ড যিহেতুকে গ্লেণ্ডত হৈছিলে, গতিকে যদি সব নৰ্মেল আহে মোৰ হয়তো কালি পৰহি বা 6 তাৰিখমানৰ ভিতৰত মোৰ অপাৰেশ্যন, ছেকেণ্ড অপাৰেশ্যনটো মই এটেম্প্ট কৰিব লাগিব বা মই কৰিব লাগিব, যোনটো মই বিবৰুৱাত কৰাই আছোঁ। আৰু বিবৰুৱা কেঞ্চাৰ ইনষ্টিটিউটত মোৰ ডক্টৰৰ বিশেষ টীম এটাই সেই অপাৰেশ্যনটো কৰিব। মই ফাৰ্ষ্ট অপাৰেশ্যনটো বহুত ষ্ট্ৰংলি কৰিলোঁ, ছেকেণ্ডটো মই কৰিম বুলি সাহস কৰিছোঁ।
কিন্তু মই জনাত মই মোক কোৱা নাছিলে কিন্তু মই জানিলোঁ যে মোৰ থাৰ্ড অপাৰেশ্যন এটা মোৰ দৰকাৰ হ'ব যোনটো আটাইতকৈ মেজৰ অপাৰেশ্যন হ'ব সেইটো ৰবটিক চাৰ্জাৰী বুলি মোক ডক্টৰে জনাইছে য'ত কাৰণ মোৰ কেঞ্চাৰ বহুত ডিপ গৈছে বহুত মানে স্প্ৰেড হৈছে বহুত বেছি গতিকে মই এমাহৰ ভিতৰত মোৰ থাৰ্ড মেজৰ অপাৰেশ্যনটো মই কৰিব লাগিব আৰু সেইটো হয়তো মই ইয়াতে সম্ভৱ নহ'ব মই হয়তো বাহিৰত কৰাব লাগিব বা মই এতিয়া বৰ্তমান মই গম পোৱা নাই কাৰণ মই ছেকেণ্ড অপাৰেশ্যনৰ কাৰণে মেণ্টেলি মই বা মই ফিজিকেলি হওক মই ষ্ট্ৰং হৈ থাকিবলৈ ট্ৰাই কৰিছোঁ আৰু এইখিনি জনাব বিচাৰিছোঁ ভিডিঅ'টো এইকাৰণেই বিচাৰিছোঁ দুই মিনিটতকৈ অলপ বেছি হ'ব পাৰে কাইণ্ডলি অলপ সময় মোক দিব কাৰণ আপোনালোকে যিহেতুকে মোক বচাব পাৰিব বুলি কৈছোঁ কাৰণ থাৰ্ড অপাৰেশ্যনটো যোনটো ৰবটিক চাৰ্জাৰী এমাহৰ ভিতৰত কৰাব লাগিব আৰু সেইটো বহুত বেছি কষ্টলি বুলি মই গম পাইছোঁ আৰু বহুত বেছি জটিল বহুত কমপ্লিকেটেড অপাৰেশ্যন গতিকে তাৰে পিছৰ যিটো পৰ্যায় মানে মোৰ যিখিনি চিকিৎসা হ'ব বা উন্নত চিকিৎসা যিখিনি হ'ব সেইটো বহুত বেছি কমপ্লিকেটেড লগতে বহুত বেছি কষ্টলি বহুত বেছি হিউজ এমাউণ্ট এটা দৰকাৰ হ'ব যাৰ বাবে মই আজি এই ভিডিঅ'টো বনাবলৈ বাধ্য হৈছোঁ কাৰণ আপোনালোকে সকলোৱে জানে যে কেঞ্চাৰ এক্সপেঞ্চিভ বহুত বেছি এক্সপেঞ্চিভ কিন্তু তথাপিও মই যুঁজি আছোঁ ইঞ্চুৰেঞ্চ আছিলে বা ঘৰৰ যিখিনি হেল্প কৰিব পাৰিছে বা মোৰ যিখিনি পইচা আছিলে ফাৰ্ষ্ট অপাৰেশ্যন কৰালোঁ ছেকেণ্ডটোৰ কাৰণেও মই ৰেডি হৈছোঁ ৰাইজৰ আশীৰ্বাদত আপোনালোকে যিখিনি আশীৰ্বাদ কৰি আছে মই সাহস কৰি ছেকেণ্ড অপাৰেশ্যনৰ কাৰণে ৰেডি হৈছোঁ কিন্তু থাৰ্ড যিটো মানে মেইন অপাৰেশ্যন বা তাৰ পিছৰ যিখিনি চিকিৎসা সেইটোৰ কাৰণে মই একেবাৰে মানে ভাগি পৰিছোঁ আৰু এমাহ জাষ্ট এমাহৰ ভিতৰত মই সেইটো এটেম্প্ট কৰিব লাগিব আৰু তাৰ বাবে অলমষ্ট 30 lakhs বা তাতকৈ বেছি হ'ব পাৰে এতিয়ালৈকে আমি গম পোৱা নাই তো দৰকাৰ হ'ব যাৰ বাবে আজি মই আপোনালোকৰ ওচৰত আহিবলৈ মানে আহিছোঁ যিদৰে ইমান দিনে আশীৰ্বাদ কৰি আহিছে আপোনালোকে আপোনালোকৰ মাজত শ্বুজ কৰিছোঁ আশীৰ্বাদ কৰি আহিছে কিন্তু আজি জাষ্ট অলপমান বেলেগকৈ হেল্প এটা মোৰ দৰকাৰ হৈছে আপোনালোকে চাগে বুজিব পাৰিছে গতিকে এমাহৰ ভিতৰত ইমান বেছি এমাউণ্ট এটা কালেক্ট কৰাটো একেবাৰে অসম্ভৱ আৰু সেয়েহে আপোনালোকে যোনে যেনেদৰে পাৰে মই আপোনালোকক ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ যাতে আপোনালোকে মোক অলপ হ'লেও আৰ্থিকভাৱে সহায় কৰিব পাৰে যদি আৰ্থিকভাৱে নোৱাৰেও মই এইটো কোৱা নাই যে আৰ্থিকভাৱেই সহায় কৰক এটলিষ্ট যাতে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে যোনে মোক সহায় কৰিব পাৰে তেওঁলোকৰ ওচৰত যাতে এই ভিডিঅ'টো পায় কাৰণ মোৰ হাতত জাষ্ট মানে এইটো অপাৰেশ্যনৰ পিছতে মই নেক্সট সেইটো অপাৰেশ্যন মই কৰাব লাগিব ৰবটিক চাৰ্জাৰীটো গতিকে ইমান দিনে যেনেকৈ আশীৰ্বাদ কৰি আহিছে মৰম দি আহিছে আজি অলপ বেলেগ ধৰণে আপোনালোকৰ মৰমখিনি বিচাৰিছোঁ আৰু পুনৰ যাদুৰ মাজত যাব পাৰিম যাতে সেইটো আপোনালোকেই মোক কৰাব পাৰিব গতিকে মই বেছি দীঘলীয়া সময় আপোনালোকৰ পৰা ল'ব বিচৰা নাই যদি কোনোবা ইচ্ছুক হয় মোক সহায় কৰিবলৈ মই মোৰ একাউণ্ট নম্বৰটো মই শ্বেয়াৰ কৰি দিছোঁ 1 টকা এটা দিলেও মোৰ কাৰণে যথেষ্ট মই এইখিনি সময়ত কাৰণ মই এটা কথাতে বিশ্বাস কৰোঁ যে ৰাইজে নখ জোকাৰিলে নৈ বয় আমি সদায় শুনি আহিছোঁ আৰু মই সেইটোতে বিশ্বাস কৰিছোঁ আৰু 1 টকা 1 টকাকৈ হ'লেও মোৰ বহুতখিনি এমাউণ্ট এটা আহিব বুলি মই আশা কৰিছোঁ গতিকে যোনে যেনেদৰে পাৰে অলপ হেল্প কৰিব আৰু যদি আৰ্থিকভাৱে সহায় কৰিব নোৱাৰে এটলিষ্ট যাতে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি হ'লেও মোক অলপমান সহায় কৰে সেইটোৱে আশা ৰাখিছোঁ বাকী নেক্সট যদি চব টেষ্ট ঠিকে থাকে 6 তাৰিখ মানে মোৰ নেক্সট ছেকেণ্ড যিটো চাৰ্জাৰী সেইটো মোৰ মই কৰিব লাগিব গতিকে এই ভিডিঅ'টো তাৰে আগতে মই আপোনালোকৰ আগত এইকাৰণে দাঙি ধৰিলোঁ কাৰণ ইয়াৰ পিছত মই হয়তো কমপ্লিট এটা ট্ৰিটমেণ্টৰ হেৰিত যাব লাগিব আৰু যিহেতুকে মোৰ থাইৰয়ড গ্লেণ্ডত অপাৰেশ্যনটো হৈছে গতিকে ভইচ টোনত অলপ প্ৰব্লেম এটা আহে যিটো কাৰণে মই শ্ব'জবোৰ লাহে লাহে কমাবলগীয়া হৈছে আৰু এতিয়া মোৰ যিহেতুকে জুলাইৰ পৰা এতিয়া নৱেম্বৰ পালে অলমষ্ট গতিকে মোৰ অলপ অলপ ভইচটো এতিয়া আহিছে কিন্তু বহুতে হয়তো জানে যে মই খুব বেছি এক্টিভ নাই বৰ্তমান ছ'চিয়েল মিডিয়াত বা য'তে হওক মই ইমান বেছি এক্টিভ নাই কিন্তু যিমান বাৰু মই নৰ্মেল হ'বলৈ কাৰণে ট্ৰাই কৰিছোঁ আৰু নৰ্মেল হৈ থাকিম যুঁজিব লাগিব গতিকে আশীৰ্বাদ কৰিব যাতে যুঁজি যাব পাৰোঁ আৰু যোনে যেনেদৰে পাৰে যাতে সহায় কৰে তাকে আশা ৰাখিছোঁ
ধন্যবাদ। সাবস্ক্রাইব করুন আসামিজ তারকা চ্যানেলটা আর বেল আইকনটা প্রেস করুন সকলকে আগত ভিডিওটা পাবলৈ।